বিগত কেবাদিনো ধৰি অসুস্থ বিস্ময়ৰ সম্পাদক শশী ফুকন বিচনাতে শুই শুই আৰোগ্য লাভৰ অপেক্ষাত সাহিত্যৰ কাণ্ডাৰী আৰোগ্যৰ লাভৰ বাটত হেঙাৰ হৈ পৰিছে অৰ্থ সংকট এতিয়া ট্ৰিটমেণ্টটো দীঘলীয়া হৈ গৈ আছে আৰু কিমান দিন লাগে আমি ধৰিবও পৰা নাই এতিয়া কৈছে চেষ্টৰ এইটোতে আৰু বহুত দিন লাগিব কিবা কিবি তেনেকুৱা হস্পিটেলে কৈ আছে আৰু সেইকাৰণে আমাৰ আনুষংগিক প্ৰেছাৰ বহুত বাঢ়িছে ফাইনেন্সিয়েলিও বাঢ়িছে বিল চিলো বহুত বাঢ়িছে কাৰণ আমাৰ অলপ অৱস্থাটো খুবেই বেয়া হৈ আছে অসমীয়া বিনোদন ধৰ্মী সাহিত্যৰ ক্ষেত্ৰত আলোড়ন সৃষ্টি কৰি 56 বছৰ পূৰ্বে শশী ফুকনে নিজৰ সম্পাদনাত উলিয়াইছিল বিস্ময় নামৰ আলোচনীখন সকলোকে বিস্ময়াভিভূত কৰি দীৰ্ঘ ধাৰাবাহিকতাৰ অভিলেখ ৰচনা কৰি এই ক্ষুদ্ৰ আলোচনীখনে সোণালী জয়ন্তী বৰ্ষ অতিক্ৰম কৰিছিল বিনোদন ধৰ্মী সাহিত্যৰ ক্ষেত্ৰত এক প্ৰভাত প্ৰতিম ব্যক্তিত্বত পৰিণত হৈ পৰা এইগৰাকী শশী ফুকন যোৱা 25 দিন ধৰি চিকিৎসাধীন হায়াত হাস্পতালত কিন্তু সম্প্ৰতি খবৰ লবলৈ পৰিয়াল আত্মীয়ৰ বাহিৰে কোনো নাই তেওঁৰ কাষত যিগৰাকী ব্যক্তিয়ে অসমীয়া ভাষা সাহিত্যলৈ অৰিহণা যোগোৱাত জীৱন সমৰ্পণ কৰিলে তেওঁলৈ ঘূৰি চাবলৈ সময় নাই কোনো বিধ্বত সমাজ প্ৰতিষ্ঠানৰ যিগৰাকী ব্যক্তিৰ চিকিৎসা সাহায্যৰ বাবে খোদ চৰকাৰ আগবাঢ়ি অহা উচিত আছিল তেওঁৰ খবৰ লবলৈ আহৰি নহল কোনো চৰকাৰী মন্ত্ৰী বিষয়াৰ সকলো আত্মাভিমান কাটি কৰি এগৰাকী বৰ্ষীয়ান সাহিত্যৰ অক্লান্ত সেৱকৰ জীৱনৰ বাবে চৰকাৰৰ সঁহাৰি বিচাৰি পৰিয়ালে জনাইছে কাতৰ আহ্বান আমি অলপ চি এম ছাৰলৈ এটা সহায় এপিল এটা কৰিব খুজিছোঁ যদি তেওঁ অলপ হেৰি কৰি পেলাই কিবা এটা কৰি দিয়ে এই আমাৰ মানে বেয়া সময়খিনিত যথেষ্ট আমি অলপ সকাহ পাম আৰু কাৰণ এওঁলোকৰ এতিয়া বিল যথেষ্ট বাঢ়িছে আমি এটা হেৰিটো আহি গৈছোঁ হেঁচা এটাত সেইটো কাৰণে অকণমান আমি মানে ছাৰৰ পৰা সেই সহায়টো বিচাৰিছোঁ চৰকাৰৰ ফালৰ পৰা যদি কিবা এটা আমি পাওঁ সহায় এটা এই ক্ষণত আমি বহুত ভাল পাম আৰু যোৱা 7 ছেপ্টেম্বৰত ঘৰতে পৰি মূৰত আঘাত পাইছিল শশী ফুকনে যথেষ্ট ৰক্তক্ষৰণৰ ফলত পৰিয়ালে ততাতৈয়াকৈ ভৰ্তি কৰিছিল সমীপতে থকা হায়াত হাস্পতালত তেতিয়াৰে পৰা আই চি ইউত চিকিৎসাধীন হৈ আছে যদিও বিপদমুক্ত হোৱা নাই শশী ফুকন সম্প্ৰতি দীঘলীয়া চিকিৎসাৰ অন্তত সৰ্বস্বান্ত হৈ পৰিছে পৰিয়ালটো আনহাতে চিকিৎসালয়ত দীঘলীয়া চিকিৎসাৰ অন্তত পৰিশোধ কৰিব লাগে বৃহৎ পৰিমাণৰ ধন হেঁচা প্ৰয়োগ কৰিছে চিকিৎসালয় কৰ্তৃপক্ষয়ো ফলত বিপাকত পৰিছে পৰিয়ালটো ইয়াত আমি যিহেতু প্ৰাইভেট হস্পিটেল আমি এফৰ্ড কৰিব পৰা নাই কিন্তু তাতে বহুতখিনি কথা ডিপেণ্ড হৈ আছে বিল চিলবিলাক ক্লিয়াৰ কৰা সেইকাৰণে মানে আমাৰ কি হৈছে অলপ সোনকালে এই গোটেই কামখিনি হ'লে আমি যিমান সোনকালে পাৰোঁ যদি আমি নিব পাৰোঁ আৰু অলপ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে যদি লৈ যাব পাৰোঁ জি এম চি বা ক'ৰবাত আমি সেইটোৱে এটা মানে আশা কৰি আছোঁ আজি বহুত দিনে হ'ল প্ৰায় 25 দিন মানে হ'ব হ'ল এতিয়া আমাৰ মানে তাকে চিন্তা হৈছে যে আৰু যদি বেছি দীঘলীয়া হৈ যায় আমাৰ কাৰণে আৰু অলপ বেছি দিগদাৰীহে হৈ যায় আৰু বিস্ময়ৰ সম্পাদক শশী ফুকনৰ পুত্ৰই সহায় বিচাৰি অনুৰোধ জনাই চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে যদিও নাই পোৱা কোনো সঁহাৰি এতিয়ালৈকে আমি তৎক্ষণাত একো এটা ৰেছপন্সটো অহা নাই কিন্তু আমি বিচাৰি আছোঁ যিমান সোনকালে হয় ভাল এতিয়া কাৰণ আমি বিচাৰিছোঁ যে এইটো এই বস্তুটো অলপ সোনকালে হ'লে আমাৰ ভাল আৰু 2-3 দিনমানৰ ভিতৰতে তাকে এটা আশা কৰি আছোঁ আৰু গুৱাহাটীৰ পৰা প্ৰিয়প্ৰত গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ